হাই দোস্ত, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল। আশা কৰোঁ আপোনালোক সকলোৰে ভাল আৰু মোৰো বহুতেই ভাল। আৰম্ভ কৰাৰ আগতে কৈ থওঁ, যদি কোনোবাই মোৰ চেনেলত নতুন কৰি আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব পাৰে যদি ইচ্ছা কৰে, নকৰিলে নাই আৰু। যা হওক, বলক তেনেহ'লে ভিডিঅ'টো দেখাইছোঁ। যিহেতু শনিবাৰৰ পৰা 21 তাৰিখৰ পৰা মানে BTR LP UP টেটৰ কাৰণে অনলাইন এপ্লিকেশ্যন আৰম্ভ হোৱা বুলি PDF-টোতো দেখা পাইছে বা এডভাৰটাইজমেণ্টটোত দেখা পাইছে। কিন্তু কথাটো হৈছে, সিদিনা আছিল শনিবাৰ, তাৰে পিছত পৰিলে ৰবিবাৰ। তো সেনেদৰে বন্ধ থাকি পেলাই আজিৰ পৰা লিংকটো এক্টিভেট হৈছে আৰু প্ৰচেছবিলাক দেখাই আছোঁ কেনেকৈ কি কৰিব। তো বলক তেনেহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে এনেদৰে চাৰ্চ কৰি উঠি পেলাই দেখাই পাব এইখন যিখন নেকি বৰ্ড থাকে সেইখনত আপোনালোকে পাই যাব আৰু ষ্টেপ বাই ষ্টেপ মই দেখুৱাই আছোঁ আচলতে কেনেকুৱাকৈ কি কৰিব। তো ইয়াতে দিয়া আছে, ৰেগুলাৰ টিচাৰ অলৰেডি ছাৰ্ভিং ইন দ্য চেম পোষ্ট আণ্ডাৰ দি BTC আৰ নট এলিজিবল টু এপ্লাই। যদি LPত হয় LPত এপ্লাই কৰিব নোৱাৰিব BTC এৰিয়াত, আৰু যদি আপোনালোকে UPত হয় UPত এপ্লাই কৰিব নোৱাৰিব। আৰু ইয়াতে দিয়া আছে লগ ইন, নিউ ৰেজিষ্ট্ৰেশ্যন, নটিফিকেশ্যন LP, নটিফিকেশ্যন UP, আৰু নিউ ৰেজিষ্ট্ৰেশ্যন সকলোৱে কৰি ল'ব। লৈ উঠি পেলাই লগ ইন কৰিব। আফটাৰ ডেট আপোনালোকে তাৰপিছত দেখা হ'ব, যদি LPত কৰে LPত ক্লিক কৰি চাব। তাৰপিছত আপোনালোকে দেখা হ'ব ৱেলকাম, আপোনাৰ নামটো আহিব। এপ্লিকেশ্যন উইল বি ক্ল'জ, কেতিয়া ক্ল'জ হ'ব সেইটো ডেটটো দিয়া আছে। তাৰপিছত এনেদৰে থাকিব, হাই আপোনাৰ নামটো, ইউ আৰ এপ্লাইং ফৰ এছিষ্টেণ্ট টিচাৰ অফ LP স্কুল। তাৰেপিছত এই গোটেইখিনি দেখুৱাই আছোঁ। ইয়াতে মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন এপ্লাই ফৰ পষ্ট কি হ'ব সেইটো। তাৰপিছত মেইল ছাবজেক্ট ইন HSLC, HSLC আপোনালোকৰ কি আছে মেইল ছাবজেক্টটো সেইটো চাব লাগিব। আছামিজ আছে নে হিন্দী আছে নে কি সেইটো চিলেকশ্যন কৰিব লাগিব। তাৰপিছত ফাৰ্ষ্ট নেম, মিডিল নেম, লাষ্ট নেম, ডেট অফ বাৰ্থ, ফাদাৰ্ছ নেম, এইবিলাকতো এইখিনি জানে, এইখিনি ফিল আপ কৰিব লাগিব। তাৰে পিছত এডিশ্যনেল ইনফৰমেশ্যন ডিচেবিলিটি হয়নে নহয়। তাৰপিছত আপোনালোকৰ আৰ ইউ মাৰ্টিয়াৰ্ছ ফেমিলি মেম্বাৰ, মানে আপোনালোকৰ বড়োলেণ্ড মুভমেণ্টৰ সময়ত যদি সেইখিনি টাইমত সেই মুভমেণ্টৰ লগত জড়িত কোনোবা মৃত্যু ঘটিছে তেওঁলোকৰ ফেমিলিও পাব। এইটো যিহেতু এডভাৰটাইজতে দিয়া আছিল, যদি হয় য়েছ, যদি নহয়তো ন'ই দিব। তাৰে পিছত দিয়া আছে আৰ ইউ ৱৰ্কিং ইন গভৰ্ণমেণ্ট স্কুল, যদি হয় য়েছ, নহয় যদি ন'। আৰ ইউ মেৰিড, য়েছ ন' সেইখিনি দিব। নেক্সট দিয়া আছে, হাই আপোনাৰ নামটো, ইউ আৰ এপ্লাইং ফৰ এছিষ্টেণ্ট টিচাৰ LP স্কুল ভেকেঞ্চি। তাৰপিছত কোৱালিফিকেশ্যন ফৰ্ম, এছাল নাম, কোৱালিফিকেশ্যন নেম, ইয়াৰ অফ পাছিং, বড়ো ইউনিভাৰ্চিটি, মাৰ্কছ অবটেইন, টোটেল মাৰ্কছ, একশ্যন, এইবিলাক সকলোখিনি দিব। আৰু তাৰোপৰি যদি আপোনালোকে এড কোৱালিফিকেশ্যনত আপোনালোকে চাৰ্টিফিকেট দিব পাৰে, কিন্তু ইয়াতে PDF-ত কিন্তু সেইটো অপশ্যন নাই। কিয়নো আপোনালোকে চাব পাৰে ইয়াতে HSLC মেট্ৰিকৰ মাৰ্কশ্বিট, HSLC মাৰ্কশ্বিট, HS-ৰ, তাৰপিছত টেট, CTET, BTC টেট, যিকোনো এটা টেটৰ দিলে হ'ল মাৰ্কশ্বিটখন। DLED কম্পালচৰি LPৰ কাৰণে মাৰ্কশ্বিটখন দিলে হ'ল। তাৰপিছত পাছপৰ্ট ফটো, ছিগনেচাৰ, এড্ৰেছ প্ৰুফৰ কাৰণে আপোনালোকৰ PRC পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট, PRC বা আপোনালোকৰ আধাৰ কাৰ্ড, ভোটাৰ ID যিকোনো এখন দিলেই হ'ল। ধৰি দিয়া নাই কি দিব লাগে বুলি। কাষ্ট চাৰ্টিফিকেটখন দিলে হ'ল। নেক্সট এক্স ছাৰ্ভিচমেনৰ চাৰ্টিফিকেট যদি আছে, ইফ এপ্লিকেবল তেতিয়াহ'লে দিব পাৰে। নেক্সট NCC চাৰ্টিফিকেট যদি আছে, নেশ্যনেল লেভেলত চাৰ্টিফিকেট যদি আছে, কালচাৰেল আৰু স্পৰ্টছৰ দিব পাৰে। ডেট অফ বাৰ্থ চাৰ্টিফিকেট, টিচিং চাৰ্টিফিকেট। ডেট অফ বাৰ্থৰ ক্ষেত্ৰত যদি কওঁ মই কাৰোবাৰ চাৰ্টিফিকেট নাই, তেতিয়াহ'লে মেট্ৰিকৰখনো দিব পাৰে এডমিট, কাৰণ সেইখনেতো মেইন। গতিকে যিখিনি আছে দিব, যিখিনি নাই সেইখন দিলেও হৈ যাব। টিচিং চাৰ্টিফিকেট আছে যদি দিব, নাথাকিলে নিদিলেও কথা নাই। তাৰপিছত ডিক্লেৰেশ্যন ফৰ্মখন এনেদৰে ছাবমিট কৰি উঠি ক্লিক কৰি মাৰি উঠি আপোনালোকে ছাবমিট কৰি দিলে মানে হৈ গ'ল, কাম চেছ আৰু অলৰেডি ভেৰিফিকেশ্যন ডান হৈ যাব এনেদৰে কৰিলে। আৰু ইয়াতে লৈ মানে কোনে এপ্লাই কৰিব লাগিব, কি কৰিব পাৰে, সকলোখিনি বহুত কুৱেশ্যন আছে, কমেণ্ট বহুত পাইছোঁ। নেক্সট এটা ভিডিঅ'ত নিশ্চয় জনাম। তো আজিৰ কাৰণে এইখিনি আছিল। যদি ভিডিঅ'টো ভাল পালে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব। আৰু বিশেষকৈ কওঁ, এটা কুৱেশ্যনে বেছি কৰি আহি থকা হৈছে যে L1 L2 লৈ লাগি আছে। তো L1খন আপোনালোকৰ আছামিজ মিডিয়ামৰ স্কুল হ'লে আছামিজ থাকিব লাগিব, মেট্ৰিকত HS-ত দুয়োখনতে। আৰু যদি আপোনালোকৰ ইফালে বড়ো লেংগুৱেজৰ স্কুলত এপ্লাই কৰে তেতিয়াহ'লে বড়োখন ফাৰ্ষ্ট লেংগুৱেজত থাকিবই লাগিব। আৰু হিন্দীৰ পষ্টক লৈ সুধি আছে যে কাৰোবাৰ প্ৰবীণ আছে, সেইবিলাক আছে। তো আপোনালোকে এপ্লাই কৰিলে দেখাই পাইছে কি কি অপশ্যন আছে। তো কেনেকৈ কিদৰে অপশ্যন কৰিব, এডিশ্যনেল কোৱালিফিকেশ্যনত কি আহে চাব পাৰিব, সেইখিনি চাই ল'ব। আজিৰ কাৰণে এইখিনি আছিল। যদি ভিডিঅ'টো ভাল পালে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব। থেংকছ ফৰ ৱাচিং।